नमस्कार टाइम एटर दर्शक स्वागतम जानाइछो मय उपस्थित आछो श्री एतिया आपुनार खैथि आरो एई मुहूर्तत आपुनालोकर बाबे लय आहिछो एटी गुरुत्वपूर्ण बातरी कियनो कोविडर संहारर माजते एतिया आहि परिछे एक भयानक बातरी वैक्सीन लोवार पिछतो एजन डक्टर कोविड पजिटिव हिसाबे धरा परिछे टाइम एटर प्रत्येकगराकी दर्शकक जानाबो बिचारिछो एई खबरटो जे कोविडर संहारर माजते एक भयानक खबर आहि परिछे एई मुहूर्तत कोविड वैक्सीन लयो कोरोना पॉजिटिव होल एजन चिकित्सक फकरुद्दीन आली आहमेद मेडिकल कलेजर उप अधीक्षक कोरोना पॉजिटिव हिसाबे धरा परिछे तेखेतर देहत कोरोनार उपस्थिति धरा परिछे उप अधीक्षक डॉक्टर हर्षजित पाठक कोरोनात आक्रांत हुआ बुली एटा गम पुआ गैछे दुदिन धरि अखुस्थ होय आसिल उप अधीक्षक गराकी दुटाक कोविड वैक्सीन लैसिल जरियो चिकित्सक जने एटा वैक्सीन लोवार पिछतो कोरोनात आक्रांत होयसे आरो जी कथा एटा समग्र राज्यके पुनर्बार चिंतात पेलाइछे कियनो एक भयंकर खबर आहि परिछे कोविड वैक्सीन लोवा पिछतो वैक्सीनर दुटा डोज लोवार पिछतो एटा एजन चिकित्सक कोविड पॉजिटिव हिसाबे धरा परिछे तेखेतर देहत धरा परिछे कोविड जदिओ सकले भाबि आसिले जे वैक्सीन लोवार पिछते আমি হয়তো কোভিডৰ পৰা বাচিব পাৰিম বা কোভিড হয়তো দেহত ধৰা নপৰিব বুলি বহুতে যদিও ভাবিছিলে তেনে ক্ষেত্ৰত এই এক ভয়ানক খবৰ বৰ্তমান আহি পৰিছে আমি তেখেতৰ ফটো আপোনালোকৰ স্ক্ৰীনত দেখুৱাব চেষ্টা কৰিছোঁ এইজনে কেজন ডক্টৰ হৈছে যিজন ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজৰ উপ অধীক্ষক হয় আৰু তেখেতৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ উপ অধীক্ষক ডক্টৰ হৰ্ষজিত পাঠকৰ দেহত এতিয়া ধৰা পৰিছে কৰোনা আৰু তেখেত কৰোনা আক্ৰান্ত বুলি এতিয়া গম পোৱা গৈছে কিন্তু দুদিন ধৰি যদিও অসুস্থ হৈ আছিল ব্যক্তিগৰাকী তেখেতে ভেকচিনৰ কোভিড ভেকচিনৰ দুটা ড'জ লোৱাৰ পিছতো এতিয়া তেখেতৰ দেহত ধৰা পৰিছে কোভিড আৰু তেনে ক্ষেত্ৰত এতিয়া এই খবৰে এই বাতৰিয়ে সকলোকে চিন্তাত পেলাইছে কিয়নো কোভিডৰ যি দ্বিতীয়টো ঢৌ আহিছে সেই ঢৌ ইতিমধ্যে দ্রুত গতিত চারিওফালে বিয়পি পৰিছে সকলোৰে দেহত ধৰা পৰিছে প্ৰায় ভাগৰ দেহত ধৰা পৰিছে কোভিড প্ৰশাসন চৰকাৰ সকলো কঠিন হৈছে ছয় বজাৰ পৰা গুৱাহাটীত সকলো ধৰণৰ দোকান পোহাৰ বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যোৰহাটতো তেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যাতে কোভিডৰ এই সংক্ৰমণক ৰোধ কৰিব পৰা যায় কিন্তু যি ডক্টৰসকলৰ স্পেচিয়েলি যি তেখেতসকলৰ ডিউটি হয় তেখেতসকলৰ যি দায়িত্ব হয় তেনে ক্ষেত্ৰত তেখেতসকলে অনবৰতে হস্পিটেলত থাকোঁতে কোভিড ৰোগীৰ সৈতে তেখেতসকলে ইফাল সিফাল কৰি থাকিবলগীয়া হয় যিহেতুকে তেখেতসকলে নিজৰ ডিউটি সেই সময়ত পালন কৰি থাকে আৰু তেনে সময়তে এতিয়া এক ভয়ানক খবৰ আহি পৰিছে কিয়নো কোভিড ভেকচিন লৈও কৰোনা পজিটিভ হিচাপে ধৰা পৰিছে এজন ডক্টৰ ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজত অলপমান সময় আগতে আপোনাক জনাইছিলোঁ এজন ব্যক্তিৰ মৃত্যু ঘটাৰ কথা আৰু সেইখন হস্পিটেলৰে এতিয়া ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ হস্পিটেলৰ উপ অধ্যক্ষক এতিয়া কৰোনা পজিটিভ হিচাপে ধৰা পৰিছে আৰু সকলোতকৈ ডাঙৰ চিন্তাৰ বিষয়টো এইটোৱেই যে ডক্টৰজনে কৰোনা ভেকচিন গ্ৰহণ কৰিছিল কৰোনা ভেকচিনৰ দুটাকৈ কোভিড ভেকচিনৰ যি ড'জ থাকে দুটা ড'জ গ্ৰহণ কৰাৰ পিছতো এতিয়া তেখেতৰ দেহত ধৰা পৰিছে কোভিড আৰু যি বিষয়ে এতিয়া সমগ্র রাজ্যকে চিন্তাত পেলাইছে।